হাই ফ্রেন্ডস, মোর চেনেলৰ উন্নত ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। এতিয়া পাচলি কাটি আছোঁ। এতিয়া এখন খুব ধুনীয়া তৰকাৰী বনাম বিভিন্ন ধৰণৰ পাচলিৰ সৈতে। আৰু এতিয়া তেল দি দিওঁ, কেৰাহীটো গৰমে হ'ল আৰু আনপিনে মোৰ পাচলি কটা হৈ গ'ল। আৰু এতিয়া তেলত পিঁয়াজটো দি লওঁ, মানে যিখিনি আমি দিবলগীয়া সকলোখিনি আমি ইয়াতে দি দিম। আৰু এইখিনি বনাইছোঁ আৰু আপোনালোকক দেখাইছোঁ, কিয় কেইটামান বুটমাহ তিয়াই থৈছিলোঁ আৰু আপোনালোকনো কেনেকৈ খাই বুটমাহ তিয়াই থ'লে, মানে বুটৰ বুট আৰু মগু বেছিকৈ থোৱা আছিলে, সেইটো কাৰণে তিয়া বেছি হৈ গ'ল। আৰু এতিয়া মই অকণমান সেয়াও তৰকাৰী বনাম আৰু আপোনালোকক দেখুৱাম। এইটোতো মিক্স বনাইছোঁ আৰু আপোনালোকক দেখাইছোঁ, ৰবক চাই থাককচোন সম্পূৰ্ণ ব্লগটো। আৰু সোৱাদ অনুসাৰে নিমখ হালধি দি দিলোঁ আৰু এতিয়া সেইখন সেইফালে বহাই থ'লোঁ। আৰু এতিয়া মই এয়া মাটিমাহ কেইটামান ধুই ল'লোঁ আৰু কুকাৰত দি দিছোঁ। আৰু এতিয়া মোৰ এইকেইটা হৈছে বুটমাহ আৰু এইখিনিও মই ইয়াতে ধুই মেলি ইয়াতে দি দিম। আৰু সেইখিনি ধুই মেলি মই ইয়াতে দি দিলোঁ কুকাৰত, এটা চিটি মাৰিব লাগিব, তেতিয়াহ'লে খুব ধুনীয়া লাগিব। কাৰণ ইয়াত বুটমাহৰ লগত আপোনালোকে মাটিমাহ দিবলৈ নাপাহৰিব, বিৰাটে টেষ্টি হয়। এনেকৈ বনাই খাই চাবচোন। আৰু এতিয়া এটা মই চিটি যাবলৈ দিম। আৰু আনপিনে মোৰ চিটি এটা গ'ল। এয়া মোৰ হুচেল যোৱাৰ পিছত মই এয়া তেল দি দিলোঁ আৰু তেলৰ পিছত পিঁয়াজ দিলোঁ আৰু শুকান জলকীয়া দুটা দিলোঁ। আৰু এতিয়া ধুনীয়াকৈ লৰাই মেলি দি দিলোঁ। আৰু ইয়াতে মই নহৰু কেইকোমান দি দিছোঁ। মই ইয়াতে যেতিয়া নহৰু দিওঁ বহুত বেছি ভাল পাওঁ। আৰু এতিয়া মই ইয়াত মোৰ তেল দি দিলোঁ আৰু মাটিমাহৰ দাইল আৰু বুটমাহ আৰু নিমখ এতিয়াই দিলোঁ। আৰু ইয়াত মই অকণমান কি কয় চৌদা ব্যৱহাৰ কৰিছোঁ, আপোনালোকক দেখুৱাই নহ'ল। চৌদা মই ইয়াতে দি দিলোঁ। আৰু এতিয়া যিহেতুকে নিৰামিষ হ'ব, আজি চালাড অকণমান ৰেডি কৰিছোঁ। বিট, গাজৰ আৰু তিয়ঁহ আৰু বিলাহী আৰু পিঁয়াজ, আজি ধনিয়া নাছিলে, ধনিয়া দিয়া নহ'ব। আৰু এইখিনিয়ে আজি চালাড হ'ব আৰু। আৰু নিমখ আৰু অকণমান ইয়াতে মই তেল দিম আৰু অকণমান তেল দি লৈছোঁ। আৰু আজিৰ সাজত এয়াই মাটিমাহ বুট মুগৰ সৈতে আৰু এয়া মিক্স চব্জি এখন আৰু এয়া হৈছে চালাড। আৰু এইটো হৈছে নেক্সট ডে, নেক্সট ডেখন এইটো তাইৰ অৱস্থা, মানে আজি এইখিনি আজিৰ নহয়, এইখিনি যোৱাকালিৰে হয়। মানে যোৱাকালি মই ভিডিঅ'টো আপোনালোকৰ মাজত আনিব নোৱাৰিলোঁ আৰু চাওকচোন কি হৈছে, পুৰা মানে আঙুলিটো তাইৰ নখটো উঠি গৈছে, আনপিনে তলফালো ফাটি গৈছে। এতিয়া ধুনীয়াকৈ ফাৰ্মাচীৰ ওচৰত লৈ যায় মই তাইক ধুনীয়াকৈ ড্ৰেছিং কৰিছোঁ আৰু এতিয়া তাইৰ বিষতে টোপনি আহিল। তাই বিষটো ভালদৰে কম নাই, মানে তাইক ঔষধ খুৱাইছোঁ অকণমান অকণমান, মানে বিষটো চলি আছে সৰু যিহেতুকে তাই। আৰু আনপিনে নখত হ'লেতো জানেই ইমান বিষায়। আৰু এতিয়া অকণ অকণ শুকাব ধৰিছে বাৰু, শুকোৱা টেবলেট খুৱাইছোঁ। মই কি খুৱাইছোঁ আপোনালোকক খুৱাইছোঁ ৰ'ব ভালকৈ। টিকলি বহুত বেছি কষ্ট পালে আৰু কি হৈছে, তাইৰ মানে ভৰিখনৰ নখটো পুৰা উঠি গৈছে। মানে কেনেকৈ বোলে আপোনালোকক কোৱা হোৱাই নাই, মই আগতে আপোনালোকক মানে কৈছোঁৱেই যে কি হৈছে তাইৰ। মানে যেতিয়া মই কিবা এটা কাম কৰি আছিলোঁ, তাই অকলে আছিলে ৰুমত আৰু মোৰ খিৰিকীবিলাক খোলা আছিলে, মানে ওপৰত থাকিলে বতাহটো বহুত জোৰে লাগে, খিৰিকী খোলা আছিলে, তেতিয়া দৰ্জাবিলাক মানে বতাহে কোবাইছে। মই গম নাপাওঁ যে বতাহে যে দৰ্জাখন কোবাইছে আৰু দৰ্জাখন কোব, মানে তাই ওলাই যাব যাইছিল ঘৰৰ ৰুমৰ পৰা, ওলাই যাই থাকোঁতে তাইৰ ভৰিত মানে দৰ্জাখন লাগি তাইৰ ভৰিখন মানে নখটো সেনেকৈ উঠি গৈছে। আৰু বাহিৰতো মানে দুটা ছাইড মানে ৰাউণ্ড হৈ পেলাই হৈ কিনে মানে ফাটি গৈছে, বহুত বেছি কষ্ট পাইছে। সেইখিনি সময়ত মই বাৰু ভিডিঅ' বনাব নোৱাৰোঁ আৰু পিছতে আপোনালোকক দেখাইছোঁ। আৰু এতিয়া ভাল পাইছে, বহুখিনি ভাল পাইছে। তাইক মই ফাৰ্মাচীত লৈ যাই তাইক ধুনীয়াকৈ মানে বেণ্ডেজটো মাৰি আনিছোঁ আৰু যিখিনি কৰিব লাগে কৰিছোঁ। আৰু মানে কি হয়, পেৰাচিটামল যে তাইক যিহেতুকে বহুত বেছি বিষাইছিলে আৰু সেইখিনি কৰিলে। আৰু তাৰপিছত মই শুকাবৰ কাৰণে হোমিও খোৱালোঁ আৰু এতিয়া হোমিও খুৱাইছোঁ। আৰু এতিয়া আৰু ভিডিঅ'টো বেছি বহুত বেছি দীঘল নকৰোঁ আৰু আজিলৈ সিমানে। মোৰ নতুন নতুন ভিডিঅ' আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আহিছিলোঁ। বাই বাই।